এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ। অৱশেষত আমেৰিকা আৰু ইৰাণৰ মাজত যুদ্ধ বিৰোধী ঘোষণা। যুদ্ধ বিৰতিৰ বাবে 10টাকৈ চৰ্ত আৰোপ কৰিছে ইৰাণে আৰু এই চৰ্তসমূহ মানিবলৈ বাধ্য হৈছে ডোনাল্ড ট্ৰাম্প। 1 নম্বৰ চৰ্ত, অহিংসাৰ প্ৰতি দায়বদ্ধতা। 2 নম্বৰ চৰ্ত, হৰমুজ প্ৰণালীৰ ওপৰত ইৰাণৰ নিয়ন্ত্ৰণ অব্যাহত ৰখা। 3 নম্বৰ চৰ্ত, সমৃদ্ধিকৰণৰ গ্ৰহণযোগ্যতা। 4 নম্বৰ চৰ্ত, সকলো প্ৰাথমিক নিষেধাজ্ঞা আঁতৰাই দিয়া। 5 নম্বৰ, সকলো কঠোৰ নিষেধাজ্ঞা আঁতৰাই দিয়া। 6 নম্বৰ, ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ সকলো প্ৰস্তাৱ শেষ কৰা। 7 নম্বৰ, IAEAৰ বোৰ্ড অৱ গভৰ্ণৰৰ সকলো প্ৰস্তাৱ বাতিল কৰা। 8 নম্বৰ, ইৰাণক ক্ষতিপূৰণ প্ৰদান কৰা। 9 নম্বৰ, অঞ্চলটোৰ পৰা আমেৰিকাৰ সামৰিক বাহিনী প্ৰত্যাহাৰ কৰা। আৰু 10 নম্বৰ চৰ্ত হৈছে লেবাননত হিজবুল্লাৰ বিৰুদ্ধে সকলো যুদ্ধ বন্ধ কৰা। সমান্তৰালভাৱে ইউৰেনিয়াম সমৃদ্ধিকৰণ সহ 10টাকৈ চৰ্ত মানিবলৈ বাধ্য হৈছে ডোনাল্ড ট্ৰাম্প। ইৰাণৰ ৰাষ্ট্ৰপতি পেজেছকিয়ানে এই মন্তব্য কৰিছে। ইৰাণ আমেৰিকা যুক্তৰাষ্ট্ৰৰ যুদ্ধবিৰোধীৰ পাছতেই তেলৰ দাম 16% কমিছে। সমগ্ৰ মধ্যপ্ৰাচ্যৰ লগতে বিশ্বৰ বাবে এটা অতি ভাল খবৰ। ইৰাণ আমেৰিকাৰ মাজত যুদ্ধবিৰোধীৰ পাছতেই তেলৰ দাম 16%লৈ কমিছে। বিজেপিক বিশ্বাস কৰা আৰু বিষাক্ত সাপক বিশ্বাস কৰা একেই কথা। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বিজেপিক লৈ এই মন্তব্য কৰিছে। মমতা বেনাৰ্জীয়ে কৈছে বিজেপিয়ে 1 কোটি ভোটাৰৰ নাম ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰি ষড়যন্ত্ৰমূলকভাৱে পশ্চিমবংগ দখলৰ চেষ্টা চলাইছে। আমেৰিকাৰ নাগৰিকসকলক খৰচ কৰিবলৈ এই বছৰ যাব নালাগে বুলি পৰামৰ্শ দিছে আমেৰিকাৰ দূতাবাসে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ নাগৰিকসকলক লৈ সতৰ্কবাণী জাৰি কৰিছে। খৰচ কৰিবলৈ যোৱা আমেৰিকাৰ লোকসকলক এই সতৰ্কবাণী। আমেৰিকা আৰু ইৰাণৰ মাজত যুদ্ধ বিৰোধী সমগ্ৰ পৃথিৱীৰ বাবে এক সকাহ। ভাৰতে প্ৰথমৰ পৰাই ইৰাণৰ সপক্ষে থিয় দিছে আৰু ইৰাণ আমেৰিকা ইজৰাইলৰ মাজত যুদ্ধ বিৰোধীৰ পোষকতা কৰিছে। যুদ্ধই কোনো সমস্যা সমাধান কৰিব নোৱাৰে। যুদ্ধ বিৰোধী এই সমস্যাৰ সমাধান। এইবাৰ আমেৰিকা ইৰাণৰ যুদ্ধ বিৰোধীক লৈ এই মন্তব্য কৰিছে সাংবাদিক ৰজত শৰ্মাই। পৱন খেৰাক পাতালত লুকাই থাকিলেও উদ্ধাৰ কৰি আনিব বুলি কোৱা হিমন্ত বিশ্ব শৰ্মাই কিয় জুবিন গাৰ্গৰ ন্যায় প্ৰদান কৰিব নোৱাৰিলে? জুবিন গাৰ্গৰ লগত কি হৈছিল, কিয় এতিয়ালৈকে সেই প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিলে? অসম পুলিচক চিনি পোৱা নাই। পৱন খেৰা পাতালত গ'লেও তেওঁক উঠাই আনি গ্ৰেপ্তাৰ কৰা হ'ব বুলি হুংকাৰ দিয়াৰ পাছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাতকৈ সৰব হৈ পৰিছে প্ৰাক্তন IPS বিষয়া ভায়লেট বৰুৱা। ভায়লেট বৰুৱাই নিজৰ ফেচবুক পোষ্টত কৈছে, এনেদৰে 1 ৰাতিৰ ভিতৰতে যদি বিদেশৰ পৰা জুবিনৰ মৃত্যুৰ সম্পূৰ্ণ খবৰ আনিলে হয়, আজি দুৰ্ভগীয়া অসমীয়াৰ অন্তৰ অলপ হ'লেও শান্তি পালে হয়।